চাওক নিৰ্বাচনৰ সময়ত ৰাইজে নিৰ্ধাৰিত কৰিব কাৰ কিমান শক্তি যেতিয়া বাকচ খুলিব কাৰ কিমান প্ৰভাৱ আছে হেদিন আমি গম পাই যাব জি বিহালী সমষ্টিত মাত্ৰ এজন ব্যক্তিৰ উন্নতি হৈছে সাধাৰণ জনসাধাৰণৰ উন্নতি হোৱা নাই যেতিয়া গাঁৱৰ ভিতৰত সোমাব এটা গম পাব যে গোটে পিডব্লিউডি বিভাগৰ বাজেট গুৱাহাটী ডাঙৰ ডাঙৰ ফ্লাইওভাৰ বনাওতে খৰচ হৈ গ'ল বিহালী অঞ্চলৰ বাগানে আজি ৰাস্তাবোৰ হোৱা নাই বিহালী সমষ্টিত আহিলে গম পাব যে বাগানৰ তেওঁলোকে বহুত বিচাৰে কিন্তু বাগান অঞ্চলত হাতীৰ যে সমস্যা এই সমস্যা তেওঁলোকে সমাধান কৰিব পৰা নাই আৰু তেওঁলোকে ৰাইজক উত্তৰ দিব লাগে যে হাতীৰ সমস্যা যোৱা কিছু বছৰৰ পৰা কিয় বৃদ্ধি পাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছত পাহাৰত যি দৰে আজি তেওঁলোকে জংগল নষ্ট কৰিছে তাৰ পিছত এতিয়া পাহাৰে সুকে কোণে আমাৰ হাতী সমস্যা বৃদ্ধি পাইছে আৰু পাহাৰত তেওঁলোকে অবৈধ কাম যিখিনি কাম চৰকাৰে কৰি আছে তাৰ বাবে আজি আমাৰ সাধাৰণ মানুহৰ খেতি আজি নষ্ট হৈ গৈছে এই সমস্যা এই যোৱা 2-3 বছৰৰ পৰা হৈছে যেতিয়া পা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হৈছে অসমৰ পাহাৰসকলৰ আজি গোটেই এটা পিছত এটা জংগল নাইকিয়া কৰি অসমৰ আজি মানুহৰ মাজত মানুহৰ হাতীৰ সংঘাত আৰু বৃদ্ধি পোৱা আমি দেখা পাইছোঁ আমাৰ এই সময়ত এটাহে লক্ষ্য যে বিহালী অঞ্চলৰ ৰাইজক আমি বিজেপি দলৰ আতংকৰ পৰা আমি কেনেদৰে আমি মুক্তি দিব পাৰোঁ ইয়াত আজি বিহালী অঞ্চলৰ ৰাইজ যদি কিবা এটা চৰকাৰী আঁচনি পাবলগীয়া হয় তেতিয়া তেওঁলোকক বিজেপি কাৰ্যালয় যাবলৈ কয় বিজেপি দলৰ সদস্য হ'বলৈ কয় বিজেপি দলৰ সদস্য নহ'লে আজি এজন মেৰিটৰ থকা ল'ৰাই স্কলাৰশ্বিপ নাপায় বিজেপি দলৰ সদস্য নহ'লে তেওঁলোকৰ ঘৰৰ সন্মুখৰ ৰাস্তাখিনি নহয় এইখিনি যে বিহালী অঞ্চলৰ ৰাইজৰ ওপৰত যে আতংক এটা সৃষ্টি চলি আছে সেয়া আমালোকৰ কাৰণে আমাৰ কেন্দ্ৰবিন্দু আৰু আমাৰ অসম সন্মিলিত মৰ্চাৰ প্ৰত্যেকগৰাকী দলৰ নেতাসকলৰ লগত আমি নিৰ্বাচনৰ পিছত আকৌ আমি বহি আমি পৰৱৰ্তী সময়ত আমি ৰণকৌশল আমি তৈয়াৰ কৰিম আমাৰ আপত্তি নাই আমাৰ আমাৰ না যাওঁত ক'ৰবাত আপত্তি নাই আমি যাবলৈ প্ৰস্তুত হৈছোঁ কিন্তু বৰ্তমানৰ সময়ত বিহালী সমষ্টিৰ কাৰণে আমি কাম দিনে ৰাতি কৰি আছোঁ সকলে আহিছে দেখিছে আমাৰ প্ৰাক্তন প্ৰদেশ কংগ্ৰেছ সভাপতি ৰিপুন বৰা ডাঙৰীয়াও আজি যথেষ্ট সময় দিছে বিধায়কসকল আজি ইয়াত আহিছে আজি আমাৰ লোকক চাই এতিয়া বিহালী অঞ্চলৰ ৰাইজে সাহস পাইছে চাওক আপোনাৰ কোৱাৰ দৰে যে গোটেই দিছপুৰ ইয়াত বহি গৈছে তথাপিও ৰাইজ কেনেকৈ গোট খালে দিছপুৰ গোটেই দিছপুৰ ইয়াত আহি ৰাইজক ভয় খুৱাবলৈ চেষ্টা কৰিছে তেওঁলোকৰ ভয় ভাবুকি নেওচি আজি ৰাইজ আমাৰ কথাবোৰ শুনিবলৈ আহিছে সেইটোৱে প্ৰমাণ কৰে যে বিহালী সমষ্টিত ৰাইজে ইতিমধ্যে মন বনাই লৈছে আহাবাৰ হাতৰ চিনত ভোট দি আমাৰ কংগ্ৰেছ দলটোক তেওঁলোকে জিকাবলৈ আগবাঢ়ি গৈছে যোৰহাটে ভুল কৰিলে আপোনাক জিকাই পেলাই যে আপুনি মৰিয়নি সমষ্টিত এবাৰহে বানপানী হওঁতে খবৰ ল'বলৈ গৈছে কোনে কৈছে ৰূপজ্যোতি কৰ্মী আপোনাৰ এটা ভাষণৰ বাবেহে আপুনি সাংসদ হিচাপে জয় হৈছে চান্দা কথা কৈছে পূজা যায় চান্দা নিদিলে আপুনি হিন্দী কথা ক'ব পাৰে বুলিহে আপোনাক চাওক এতিয়া তেওঁলোক বিজেপি দলৰ বিধায়ক কিমান আছে প্ৰত্যেক বিধায়কক যদি উত্তৰ দিবলৈ যাওঁ তেতিয়া মই নিজৰ কামখিনি কেনেকৈ কৰিম তেওঁলোকে কামখিনি নিজক যিমান কথা ক'বলৈ আছে কৈ থাকক আমি ৰাইজৰ মাজত থাকি নৱপ্ৰজন্মৰ কি সমস্যা আজি স্কলাৰশ্বিপৰ মই কথা উল্লেখ কৰিলোঁ আমাৰ বাগান অঞ্চলত কি সমস্যা আজি বাগান অঞ্চলত যে হাতীৰ সমস্যা মই ক'লোঁ অসম অৰুণাচল সীমান্ত অঞ্চলত কি সমস্যা সেইখিনিও এটা ডাঙৰ সমস্যা তেওঁলোকে আমাক গালি পাই থাকক মোৰ ক'বলগীয়া নাই আমি এই বিহালী নিৰ্বাচনৰ জৰিয়তে বিহালী অঞ্চলৰ ৰাইজৰ কি কি সমস্যা আছে সেই সমস্যাৰ ওপৰত আমি গুৰুত্ব দিম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ